93 সংখ্যক শ্রীদত্ত শঙ্কর সংঘৰ ৰঙীয়া অধিৱেশনলৈ অৱশেষত ময়ো আহিলোঁ, নহাকৈ নোৱাৰিলোঁ। বহুতে সুধি আছিল যে বাইদেউ আপুনি আহিবনে ৰঙীয়া অধিৱেশনত, আৰু বিভিন্ন ভিডিঅ' দেখিছোঁ যিহেতুকে বহুতো দূৰ দূৰণিৰ পৰা মানুহে আহি পেলাই বনাইছে বা আহিছে এই শংকৰ সংঘৰ অধিৱেশন চাবলৈ, আৰু সৌভাগ্য কেতিয়াও হোৱা নাছিল এনেকৈ শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশন চোৱাৰ। সেইবাবে ভাবিলোঁ এক নতুন অভিজ্ঞতা হ'ব, কিছু কথা জানিব পাৰিম, শিকিব পাৰিম, লগতে চাব পাৰিম। তাৰ উদ্দেশ্যৰে ওলালোঁ আৰু আহি পেলাই আচৰিত হৈছোঁ। ভবা নাছিলোঁ যে ইমানখিনি মানুহ হ'ব বা ইমানখিনি অগণন ভক্তই মানে ভিৰ কৰিব। আহি পেলাই সঁচাকৈ আচৰিত হৈছোঁ। লগতে বহুত বৰ্ণাঢ্য অনুষ্ঠান এটি পাতিছে বা বহুত আহল বহল ঠাই, বিভিন্ন জিলাৰ পৰা সকলো ভকতসকল আহিছে। ভাল লাগিছে দেখি পেলাই। লগতে বিভিন্ন বাণিজ্য মেলা, ইয়াতে গ্ৰন্থমেলা সকলো হৈছে, আৰু তাতোকৈ ভাল লগা বিষয়টো হৈছে মোৰ অনুৰাগীসকল, বিভিন্নজন অনুৰাগীক লগ পালোঁ, বহুত বেছি ভাল লাগিছে। তেওঁলোকে যে মাত লগাইছে তাতোকৈ বেছি ভাল লাগিছে। আৰু শংকৰদেৱ মাধৱদেৱ দুয়োজনা গুৰুৰ অৱদান ইমান বেছি, গতিকে এনেকুৱা ধৰণৰ অনুষ্ঠান এটি খুবেই প্ৰয়োজন। কিন্তু এটা কথা মই নাজানো, সেয়া মোৰ অনুভৱ নে সকলোৰে অনুভৱ, যিহেতুকে এইটো শংকৰ সংঘৰ অধিৱেশন আৰু ইমান ডাঙৰ এটা অনুষ্ঠান, গতিকে তাত বৰ বিশেষ গুৰুজনৰ কীৰ্তিস্তম্ভ বা গুৰুজনৰ প্ৰতি মানে কিছুমান ধৰি লওক আৰ্হি তাত উপস্থাপন কৰাৰ স্থল আছিলে, কিন্তু সেইখিনি অকণমান কম দেখা যেন অনুভৱ হৈছে। বাণিজ্য মেলা বেছি তাত দেখা পালোঁ, লগতে গ্ৰন্থমেলাখন থাকিলেতো খুবেই ভাল লাগে, কিতাপৰ কিতাপ এখন কিনাও যায়। তাৰ উপৰি যদিহে শংকৰদেৱ মাধৱদেৱৰ দ্বাৰা কিছুমান আৰ্হি তাত উপস্থাপন কৰিলেহেঁতেন তেতিয়া চাগে আৰু ভাল লাগিলেহেঁতেন, কিয়নো সৰু ল'ৰা ছোৱালীসকল আহিলে তেওঁলোকে শিকিব পাৰিলেহেঁতেন বা গুৰুজনাৰ প্ৰতি এটা শ্ৰদ্ধা ভক্তি তেওঁলোকৰ নতুনকৈ জন্ম পালেহেঁতেন। তথাপিও ইয়াতে শংকৰদেৱ মাধৱদেৱ গুৰু দুজনাৰ ছবি এখন এখন ৰাখিছে। সেই ছবিখন আমি ইতিমধ্যে কিতাপত বা তেনেকৈ পাওঁ। তাৰ উপৰিও তেওঁলোকে যিহেতুকে ইমানখিনি অৱদান আগবঢ়াই গৈছে আমাৰ বাবে, গতিকে তাত আৰু বিভিন্ন আমি উপস্থাপন কৰিব পৰা গ'লহেঁতেন, যিহেতুকে বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে আৰু আজিকালি বজাৰ মেলা এইবোৰ সকলোতে পোৱা যায় বা সকলোতে আমি দেখিবলৈ পাওঁ। গতিকে কিবা যদি অকণমান নেদেখা বস্তু এটা আমি দেখিলোহেঁতেন ভাল লাগিলহেঁতেন, সেইটো মোৰ অনুভৱ। গতিকে গ'লোঁ ঠিকে আৰু মানুহো বহুত হৈছে, মানুহখিনি চালোঁ গ'লোঁ, কিন্তু বৰ বিশেষ গুৰু দুজনাৰ বস্তু বা গুৰু দুজনাৰ সৃষ্টিৰাজি কিছু বা তেওঁলোকৰ সৃষ্টিৰাজি যিহেতুকে পোৱা নাযায়, তথাপিও তাৰ আলমত কিছু ধুনীয়াকৈ হস্তশিল্পৰ দ্বাৰা কিছু বস্তু বা কিছু কলা তাত উপস্থাপন কৰিব পৰা গ'লহেঁতেন বুলি মনে কৈছে এয়া বা দুজনী লগ পাইছোঁ। সেইবাবে মই যিহেতু বিশেষ দেখুৱাব লগা নাই, চক্ৰবেহী সকলোৱে দেখুৱাইছে, কিনৰ দেখুৱাম, তাত ফুৰি থাকিব লাগে, অকণমান বাটটো ওলাওঁতে দিগদাৰ হয়। লগতে শৰাই এখন ডাঙৰকৈ দিছে, তাত মানুহে চেলফি উঠিছে, লগতে খোজনালৈ য'ত খোজন কৰোৱা হৈছে অহা ভক্তসকলক বুলিয়ে কৈছোঁ বা ধৰি লওক যি আপোনাৰ সকলোকে তেনেকৈ, কিন্তু আমি পূজন কৰা নাই, লাইন বহুত আছিলে, সেইবাবে বাহিৰতে কিবা এটা খালোঁ। ইতিমধ্যে বহুত বেছি ৰ'দো দিছে আৰু তাৰপিছত তাত যিটো পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে সকলোখিনি কৰি দিছে সেইখিনিও ধৰি লওক ভালকৈ ব্যৱহাৰ কৰিছে বা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ মাজেৰে হৈছে, ভাল লাগিছে। সিমানখিনিয়ে, এয়া আপোনালোকে দেখিছে আচলতে বৃহৎ এটা কাৰ্যসূচী বা অনুষ্ঠান সেইটো ক'বই লাগিব, কাৰণ ইমান বেছি দূৰৰ পৰা মানুহ আহিছে। আপোনালোকে গাড়ীসমূহ পাৰ্কিঙত দেখিলেই অনুমান কৰিব পাৰিব। এয়া এইখিনি এনেকৈ সজাই তোলা হৈছে, এইখন শৰাই, সিমানখিনিয়ে আৰু বস্তু। আৰু তেনেকৈ মুকলি মঞ্চ এখন আছে য'ত বক্তাই ভাষণ দিছে। সেইদিনাখন মই যিহেতু শেষৰ দিনা গৈছোঁ, কালি গৈছোঁ, গতিকে মুখ্যমন্ত্ৰী মহোদয়ো আহিছিল, তেওঁ ভাষণ দিছে। গতিকে এয়া
এনেকৈ অকণমান চাৰিওফালৰ পৰিৱেশটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে বহুত ভিডিঅ' দেখিছে ভিডিঅ' ক্ৰিয়েটৰৰ তাত, আৰু বিশেষকৈ দেখুৱাবলগা নাই। আৰু আশা কৰিছোঁ আগন্তুক দিনত যেন এনেকৈ শংকৰ সংঘৰ অধিৱেশনখন মানে পাতোঁতে শংকৰদেৱ মাধৱদেৱৰ দ্বাৰা কিছু সৃষ্টিৰাজি ধুনীয়াকৈ হস্তশিল্পৰে উপস্থাপন কৰিবলৈ চেষ্টা কৰে, বা সৰু ল'ৰা ছোৱালীয়ে শিকিব পৰাকৈ গুৰুজনৰ কিছু সৃষ্টিৰাজি বা কিছু তেওঁলোকৰ কীৰ্তিৰাজি উপস্থাপন কৰিবলৈ নাপাহৰে, যাতে তেওঁলোকে যিসকলে গুৰুজনৰ কথা অকল পঢ়িছে তেওঁলোকৰ সকলোখিনি দেখি পেলাই যেন অকণমান নতুন গুৰু দুজনাৰ প্ৰতি শ্ৰদ্ধাশীল হয়, লগতে বিস্তৃত ৰূপত জানিবলৈ আগ্ৰহী হয়। এৰিছোঁ আজিলে, লগতে সকলোকে অশেষ ধন্যবাদ যিসকলে মাত দিলে, মোক বহুত বেছি ভাল লাগিছে। এৰিছোঁ, ভালে থাকক, সুস্থ থাকক, হাঁহি থাকিব। মণিকাঞ্চন সংযোগ, কীৰ্তন ঘোষা, নাম ঘোষা, এইবোৰ যদি অকণমান অংকিত ৰূপত হ'লেও প্ৰদৰ্শন কৰিলেহেঁতেন বহুত বেছি ভাল লাগিলহেঁতেন। গতিকে অনাগত দিনত আশা কৰিছোঁ যেন সেইবোৰো আমি দেখিবলৈ পাম, বা যুৱ প্ৰজন্ম বা কণ কণ শিশুসকলে তাৰ পৰা কিবা অকণমান আয়ত্ব কৰিব পাৰিব।